Hello friends, welcome to my YouTube channel. আজি আমি বনাম কলৰ পিঠা। এইবিধ পিঠা যেতিয়া কলখিনি মানে বহুত বেছি পকি যায় তেতিয়া কলখিনি খাব ভাল নালাগে। সেইবাবে ভাবিছো পিঠা মই বনাই দেখুৱা আপোনালোকক। যদি আপোনালোকৰ ঘৰতো এনেকুৱা কল বেছিকৈ অনা থাকে আৰু কলখিনি খাব ইচ্ছা নাথাকে তেতিয়া পেলাই নিদিব। এনেকুৱা ধৰণে পিঠাৰ আকাৰত বা মালপোৱা বনাই ল'ব পাৰে। এয়া মই কলখিনি এনেকে মেশ কৰি লৈছো চামুচ এখনৰ সহায়তে যি ফক বুলি কোৱা হয় কাটা চামুচ যে তাৰে মই এনেকে কৰি লৈছো। দিয়া গোটা ভাবটো অকমান থাকিব। এনেদৰে থাকিলে খাবলৈ ভালে লাগে পিঠাটো। এতিয়া মোৰ ইখিনি ভালদৰে কৰা হৈ গৈছে। এতিয়া মই তাত অকমান ময়দা যোগ কৰিম। প্ৰায় 1 কাপ ময়দা মই ইয়াতে যোগ কৰিম। এতিয়া মই ময়দাখিনি চালনীৰে ভালদৰে চালি ল'ম। তেতিয়া ময়দাত থকা লাম্পছখিনি বা গোটা ভাবখিনি নাথাকিব, ভালদৰে চালি ল'ব লাগিব। এয়া দেখুৱা ধৰণে ভালদৰে আপোনালোকে ময়দাখিনি চালি ল'ব। যদি আপোনালোকৰ কলৰ পৰিমাণ বেছি থাকে তেতিয়া আপোনালোকে ময়দা বেছিকৈ ল'ব পাৰে। মোৰ কল 7-8টা মান আছিলে, মালভোগ কল ব্যৱহাৰ কৰিছো। আপোনালোকে যিকোনো কলে ব্যৱহাৰ কৰিব পাৰে। এতিয়া মোৰ ময়দাখিনি ইয়াতে ভালদৰে চালি লোৱা হৈ গৈছে। কলৰ সৈতে মই মিশ্ৰণটি তৈয়াৰ কৰি ল'ম। এতিয়া মই তাত 3 চামুচ চেনি যোগ কৰিম। কল মিঠাই যিহেতু সেইবাবে মই চেনিটো বহুত বেছি যোগ কৰা নাই, তেতিয়া বহুত বেছি মিঠা হৈ যাব, তেতিয়া খাব ভাল নালাগিব। চেনিখিনিৰ সৈতে ময়দাখিনি অকমান মিহলাই তাৰ পিছত অকমান নিমখ যোগ কৰিব, কাৰণ মিঠাৰ পৰিমাণটো অকমান বেলেন্স কৰিব হলে অকমান নিমখ যোগ কৰিলে তেতিয়া খাবলৈ ভাল লাগে। এতিয়া মই কলৰ মিশ্ৰণটো তৈয়াৰ কৰি লৈছো। এইখিনি গোটা গোটা হৈছে দেখিছে। তাতে এতিয়া অকমান পানী যোগ কৰি যাম লাহে লাহে। এবাৰতে পানীখিনি যোগ নকৰিব, তেতিয়া পিঠা বনাবলৈ বা মালপোৱাখিনি বনাবলৈ বেটাৰটো বহুত বেছি পাতল হৈ যাব। সেইবাবে আপোনালোকে যেতিয়া যিকোনো বেটাৰ আপোনালোকে তৈয়াৰ কৰে সেই মিশ্ৰণখিনিত অলপ অলপকৈ পানী যোগ কৰিব লাগে। এতিয়া মই 1 গিলাচ পানী লৈছো। তাৰে অকমান অকমানকৈ মই যোগ কৰি যাম। এবাৰতে দি নিদিও, দেখিছে মই অকমান দিছো। এতিয়া মই অকমান দিয়াৰ পিছত মিশ্ৰণখিনি এনেকুৱা হৈছে। এয়া দেখিছে অকমান আঠা ভাবটো আৰু লগতে মিশ্ৰণখিনি অকমান পাতল হৈছে। এতিয়া মোৰ আৰু অকমান পানী লাগিব আৰু মই সেইবাবে আৰু অকমান পানী যোগ কৰি লৈছো। এনেকুৱা হোৱালৈকে আমাৰ বেটাৰখিনি তৈয়াৰ হৈ গৈছে পিঠা ভাজিবলৈ। এতিয়া মই কেৰাহীত অকমান তেল দি লৈছো। তেলখিনি গৰম হ'বলৈ অলপ ৰখিব লাগিব। তেলখিনি গৰম হৈ যোৱাৰ পিছত আমি অকমান অকমানকৈ চামুচৰ সহায়েৰে মালপোৱাখিনি তৈয়াৰ কৰি ল'ম। এয়া আপোনালোকে পিঠাও ক'ব পাৰে বা মালপোৱাও ক'ব পাৰে। যিকোনো পিঠা বুলি ক'লেও হ'ল বা মালপোৱা ক'লেও হ'ল, দেখাত পিঠা বা মালপোৱা ক'লেই হ'ল আৰু খাবলৈতো ভালেই হয় বাৰু। এয়া মোৰ প্ৰথমটো পিঠা দিয়া হৈ গৈছে। এতিয়া মই চামুচ এখনেৰে অকমান অকমানকৈ তেল ওপৰত ছটিয়াই যাম। তেল মই বেছি ব্যৱহাৰ কৰা নাই, অকমানে দিছো। সেইকাৰণে ওপৰেৰে অকমান এনেকৈ ছটিয়াই দিলে ওপৰৰ কেঁচা ভাবটো নাইকিয়া হ'ব। এতিয়া দুয়োফালে একে সমানে সিজিব পিঠাটো। তাৰপিছত লুটিয়াই দিলো। এয়া এটা সাইড মোৰ ফ্ৰাই কৰা হৈ গ'ল। এতিয়া এটা এটাকৈ ভাজোতে বহু বেছি সময় লগা বাবে মই 2টা 3টা 4টা একেলগে তেনেকৈ দি ভাজি লৈছো। এয়া পিঠাখিনি পৰিয়ে গ'ল মই থওঁতে। এয়া এইখিনি মোৰ ভাজা হৈ গ'ল। দেখিছে, দেখিবলৈ ইমান ধুনীয়া আৰু এয়া মই লাৰি দেখুৱাইছো, বহুত সফ্ট হৈছে। আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিবচোন। আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। আগন্তুক দিনতো মই এনেদৰে নতুন নতুন ৰেচিপি লৈ আহি থাকিম আপোনালোকৰ ওচৰলৈ। আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকে নিশ্চয় মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে মোৰ
ভিডিঅ'টো চাই কেনে পালে লাইক আৰু কমেণ্ট কৰি জনাব